জনজাতি কৰণমাক লাগিবই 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 তাই হম ছাত্র খন্দা জিন্দাবাদ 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 তাই হম ছাত্র খন্দা জিন্দাবাদ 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 নরেন্দ্র মোদি গো ব্যাক গো ব্যাক হিমন্ত বিশ্ব শর্মা গো ব্যাক গো ব্যাক গো ব্যাক নরেন্দ্র মোদি গো ব্যাক গো ব্যাক গো ব্যাক বিজেপি মুর্দাবাদ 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 জনজাতি কৰণমাক লাগিবই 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 ইউই ওয়ান জাস্টিস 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 তাই হম ছাত্র খন্দা জিন্দাবাদ বিজেপি সরকার হায় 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 বিজেপি সরকার হায় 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 তাই হম ছাত্র খন্দা জিন্দাবাদ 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 তাই হম ছাত্র খন্দা জিন্দাবাদ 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 হম ছাত্র খন্দার উদ্যোগত আমি আজি এই ছাপন্ন আঞ্চলিকৰ সহযোগত পাঁচখনকে ছখনকে ৰাজ্যত যিখিনি কিছুমান জনজাতি যিখিনি মানুহ সেইখিনি মানুহক অনুসূচিত জনজাতিকৰণ তেওঁলোকক প্ৰদান কৰিলে কিন্তু আমাৰ যিটো আমাৰ প্ৰাপ্য সেই প্ৰাপ্যৰ পৰা আমি বঞ্চিত হৈছোঁ আমাৰ এইটো জন্ম অধিকাৰ আছে সেইটো আমি পোৱা নাই কিন্তু দীৰ্ঘদিন ধৰি জনজাতিকৰণৰ বাবে অহু পুৰুষাৰ্থ কৰি অহা প্ৰতিবাদ কৰি অহা ছয় জনজাতিক বঞ্চিত কৰি শেহতীয়াকৈ কেন্দ্ৰ চৰকাৰে যি ঘোষণা কৰিলে তাক লৈ ক্ষুব্ধ হৈ পৰিছে অসমৰ জনগোষ্ঠীয় একাংশ সংগঠন সামগ্ৰিক পৰিৱেশ মোৰ সৈতে উপস্থিত থকা কেমেৰাপাৰ্চন ধনটিয়ে দেখুৱাইছে দেখা পোৱা গৈছে আমি আহি উপস্থিত হৈছোঁ ইয়াৰ ব্ৰহ্মপুৰ সমষ্টিৰ অন্তৰ্গত ছাপানালাৰ বজাৰ অঞ্চল আৰু ইয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইতিমধ্যেই প্ৰতিমূৰ্তি দাহ কৰিছে কেৱল মাত্ৰ এটাই খুব যে তাই জনগোষ্ঠীক জনজাতিকৰণ ইতিমধ্যেই নকৰিলে তাৰ পৰিৱৰ্তে কিন্তু পাঁচখন ৰাজ্যত বাৰটাতকৈ অধিক জনগোষ্ঠীক জনজাতিকৰণ কৰিলে আমাৰ মাজত নগাঁও জিলাত টাই আহোম ছাত্ৰ সন্থাৰ একাংশ বিষয়ববীয়া আছে আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম কি ক'ব কি ক'ব আজি আপোনালোকক ক'ৰবাত বঞ্চিত কৰা যেন লাগিছে আমাক এইটো প্ৰতাৰণা কৰিছে প্ৰত্যেকবাৰে চৰকাৰে আমাৰ লগত এইটো প্ৰতাৰণা কৰে এই ছয় জনগোষ্ঠীৰ লগতে প্ৰতাৰণা কৰে বিগত সময়ত এতিয়া আমি গম পাইছোঁ যে কেন্দ্ৰীয় চৰকাৰে পাঁচখন ৰাজ্যৰ জনগোষ্ঠী কিছুমান জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিলে কিন্তু আমাৰ অসমৰ ছয় জনগোষ্ঠীক এইটো কথাৰ পৰা বঞ্চিত ৰাখিলে এইটো কিন্তু আমাৰ অধিকাৰ খৰ্ব কৰিছে কিন্তু আমি এইটো বিচৰা নাই যে অসমত এই যে আমাৰ যিখিনি জনগোষ্ঠী জনজাতীয় আছে তেওঁলোকৰ কিবা অধিকাৰ খৰ্ব হোৱাকৈ আমি আমাৰ অধিকাৰ বিচৰা নাই আমি ছয় জনগোষ্ঠীয়ে বিচাৰিছোঁ যিখিনি জনগোষ্ঠীয় আগতে যিখিনি সাংবিধানিক যিখিনি অধিকাৰ তেওঁলোকে ভোগ কৰি আছে বা তেওঁলোকে পাই আছে সেই অধিকাৰখিনি আমাক নালাগে আমাক তেওঁলোকৰ অধিকাৰৰ পৰা নালাগে আমি বিচাৰিছোঁ যে আমাৰ অধিকাৰখিনি আমাক দিয়ক তেওঁলোকৰ অধিকাৰ খৰ্ব নোহোৱাকৈ আমি এতিয়াই বিচাৰিছোঁ আৰু প্ৰত্যেক নিৰ্বাচনত তেওঁলোকে আহি পেলাই আমাক এটা এটা ললিপপ দিয়াৰ নিচিনা কৰে আৰু এই প্ৰত্যেকবাৰে আমাক প্ৰতাৰণা কৰি আছে আৰু এই নহ'ব আৰু এতিয়া আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমি জনাই দিব বিচাৰিছোঁ যে এনেধৰণৰ যদি আপুনি প্ৰতাৰণা কৰি থাকে বিগত সময়ত কিন্তু আপোনাৰ চৰকাৰ চলাবলৈ কিন্তু অসুবিধা হ'ব হয় আমাৰ মাজত আৰু এজন প্ৰতিবাদী যুৱক আছে আমি তেখেতৰ পৰা জানিব বিচাৰিছোঁ কি ক'ব কিহৰ কিহৰ প্ৰতিমূৰ্তি দাহ কৰিলে আৰু কিহৰ কাৰণে আজি আমি সদৌ অসম টাই আহোম ছাত্ৰ সন্থাই উদ্যোগত ছাপানালা আঞ্চলিক টাই আহোম ছাত্ৰ সন্থাই আজি আমাৰ ইয়াত প্ৰতিমূৰ্তি নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰতিমূৰ্তি দাহ কৰিছোঁ প্ৰতিমূৰ্তি দাহ কৰাৰ এটাই কাৰণ আমাক প্ৰত্যেক বছৰে তেওঁলোকে আমাক জনজাতিকৰণ কৰিম বুলি বহুত ডাঙৰ আশা দিয়ে ইলেকশ্যনৰ আগত ইলেকশ্যন পাৰ হৈ যোৱাৰ পিছত তেওঁলোকে আমাক কোনো গুৰুত্বই নিদিয়ে কাৰণ গুৰুত্ব নিদিয়া বুলি আমি কালি গম পালোঁ এটা কাৰণে গম পালোঁ আজি ভাৰতৰ পাঁচখন ৰাজ্যত পোন্ধৰটা জনজাতিক জনজাতিকৰণ কৰিলে আৰু ছত্তীশগড়ত বাৰটা জনজাতিক জনজাতিকৰণ কৰিলে আমাৰ অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া একো কামেই নাই নেকি তেওঁ ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব পাৰিম দিম বুলি কৈ আজিলৈকে পোৱা নাই তেওঁ প্ৰমাণ দেখাই দিলে যে মই নোৱাৰোঁ কেন্দ্ৰীয় চৰকাৰৰ ওচৰত মই সেৱা মানি আছোঁ কাৰণ তেওঁ যদি কেন্দ্ৰীয় চৰকাৰৰ ওচৰত সেৱা নামানিলে হয় আজি ছত্তীশগড়ত বাৰটা জনজাতিক জনজাতিকৰণ কৰিলে অসমক তেওঁ আজি কিমান দিন হ'ল অসমৰ মুখ্যমন্ত্ৰী হ'ল অসমৰ কিবা মন্ত্ৰী থাকোঁতেই এতিয়া কেন্দ্ৰীয় চৰকাৰৰ লগত তেওঁচোন বহুত ভাল তেওঁ ইয়াৰ পৰা গৈ পেলাই হায়দৰাবাদত মিটিং কৰিব পাৰে ছত্তীশগড় মুখ্যমন্ত্ৰী নামেই নাই ছত্তীশগড় মুখ্যমন্ত্ৰীৰ নাম নহওঁতেও ছত্তীশগড় মুখ্যমন্ত্ৰী আন ৰাজ্যৰ মানুহে চিনি নাপায় অসম মুখ্যমন্ত্ৰী ভাৰতৰ সকলোৱে চিনি পায় কিন্তু ছত্তীশগড় মুখ্যমন্ত্ৰীক আন ৰাজ্যৰ মানুহে চিনি নাপায় কি হ'ল বাৰটা জনজাতিক জনজাতিকৰণ কৰিব পাৰিলে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে বেলেগত গৈ পেলাই ভাষণ দি ডাঙৰ ডাঙৰ মিটিং মাৰিব পাৰে কি হ'ব কিন্তু ছটা জনগোষ্ঠীকে আজিলৈকে জনজাতিকৰণ কৰিব নোৱাৰিলে প্ৰত্যেকবাৰে তেওঁ যদি জনজাতিকৰণ কৰিব নোৱাৰোঁ বুলি কৈ পেলাই হাত দাঙি দিলে হ'ল তেওঁ বাৰে বাৰে কিয় ইলেকশ্যনৰ আগত আমাক কয় যে তোমালোকৰ এবাৰ জনজাতিকৰণ হ'ব ছয় জনজাতিকৰণ নিশ্চয় অতি সোনকালে অতি শীঘ্ৰে আমি জনজাতিকৰণ কৰি আছোঁ কিন্তু ইলেকশ্যনৰ আগত সেয়া কোৱা আমাৰ এটা ভুৱা টোপহে
আমি নিশ্চয় এটা ভুয়া ঠক বুলি কৈছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যিসকলে আচলতে আপোনালোকক ভুৱা প্ৰতিশ্ৰুতি দিয়া বুলি কৈছে, কি ক'ব আপুনি, কি ক'ব, ইয়াৰ সঁচাকৈ ভুৱা প্ৰতিশ্ৰুতি নেকি? এইবাৰে নহয়, ইয়াৰ আগতো বহুবাৰ কৈছিলে, কিন্তু এইবাৰ আমি সদৌ টাই আহোম ছাত্ৰ সন্থাই আশা কৰিছিলোঁ যাতে এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী হৈ পেলাই যাতে আমাৰ এই যিটো আমাৰ জনজাতিকৰণৰ দাবী, এই দাবীটো পূৰ্ণ কৰিব বুলি। কিন্তু অৱশেষত সেই ফুটুকাৰ ফেন, আচলতে এতিয়াহে আমি গম পাইছোঁ যে তেওঁ আগৰ কিজন মুখ্যমন্ত্ৰীৰ নিচিনাকৈ যে তেওঁ এজন মানে ভুৱা প্ৰতিশ্ৰুতি দিয়া এজন মুখ্যমন্ত্ৰী। তেখেতে যদি এই কামখিনি কৰিব নোৱাৰে, আমাক জনজাতিকৰণৰ মৰ্যাদা দিব নোৱাৰে, তেতিয়াহ'লে তেখেতে স্পষ্টকৈ আমাক জনাব লাগে। আমি ইয়াৰ পিছত আৰু ইয়াতকৈ বৃহৎ ডাঙৰ কাৰ্যসূচী ল'বলৈ আমি বাধ্য আছোঁ। আৰু এজন আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব, ইয়াৰ পাছৰ পদক্ষেপ কেনেকুৱা ধৰণৰ হ'ব, আপোনালোকে কেনেকুৱা আহ্বান জনাব বা ইয়াৰ কি কৰিব? আজি আমি এইটো এটা সাংকেতিক যিটো প্ৰটেষ্ট কৰিলোঁ, আচলতে অনাগত 24 চনৰ যি নিৰ্বাচন, যি ললিত ললিপপ আকৌ আমাক দিম বুলি ভাবি আছে, তাৰ উচিত প্ৰত্যুত্তৰ আমি আগবঢ়াম। বিভিন্ন কাৰ্যপন্থা আমাৰ অলৰেডি লৈ থকা হৈছে, দিল্লীতো আমি কৰিছোঁ প্ৰটেষ্ট, বিভিন্ন ধৰণে প্ৰটেষ্ট কৰি আছোঁ, কিন্তু এই যে 24 নিৰ্বাচনৰ কাৰণে সাজু হ'বলৈ মই চৰকাৰক অনুৰোধ কৰিলোঁ। হয়, এয়া আছিলে অসম জনজাতিকৰণৰ যি প্ৰক্ৰিয়া ইতিমধ্যে শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে হাতত ল'লে, তাৰ বিৰোধিতা কৰি নগাঁও জিলাৰ যি টাই আহোম ছাত্ৰ সন্থা, সেইসকলৰ বিষয়ববীয়াসকলে নগাঁও জিলাৰ ব্ৰহ্মপুৰ সমষ্টিৰ অন্তৰ্গত এই ছাপানাৰাত প্ৰতিবাদী কাৰ্যসূচী ইতিমধ্যেই হাতত লৈছে।